ডিগ্রিজ অফ ফ্রিডম মানে কি এতিয়া চোৱা মই যদি কওঁ ইউ হেভ টু টেক এ চাৰ্টেন এমাউণ্ট অফ কেইটামান অবজাৰ্ভেশ্যন মই ল'ব দিছোঁ কেইটামান অবজাৰ্ভেশ্যন মই ল'ব দিছোঁ ইয়াত এতিয়া আমাৰ টোটেল কিমান ওলাইছিলে অংক বাদ দিয়া সেইটো হৈ থাকিব টোটেল আমাৰ কিমানটা অবজাৰ্ভেশ্যন হৈছিলে 36টা আমি টোটেল 5টা আমি টোটেল 6টা নাম্বাৰ ছিলেক্ট কৰিব লাগে যিকেইটা নাম্বাৰ টোটেলটো 36 হয় মই তোমালোকে এটা এটাকৈ নাম্বাৰ ছিলেক্ট কৰিবলৈ দিলোঁ মই যদি ফাৰ্ষ্ট নাম্বাৰটো ছিলেক্ট কৰোঁ থাৰ্ড নাম্বাৰটো মই ইণ্ডিপেণ্ডেণ্ট ছেকেণ্ড নাম্বাৰটো মই এতিয়া ইণ্ডিপেণ্ডেণ্টলি ছিলেক্ট কৰিব পাৰিম মই এটা ছিলেক্ট কৰিলোঁ ধৰা 10 ফ'ৰ্থ নাম্বাৰটো মই ইণ্ডিপেণ্ডেণ্টলি পাৰিম মই ছিলেক্ট কৰিলোঁ 4 ফিফ্থ নাম্বাৰটো থাৰ্ড আৰু ফ'ৰ্থটো মই ইণ্ডিপেণ্ডেণ্ট ছিলেক্ট কৰিলোঁ 7 আৰু এইটো ল'লোঁ 7 তেতিয়াহ'লে এই 6 নম্বৰ নাম্বাৰটো এই 6 নম্বৰ নাম্বাৰটো মই ইণ্ডিপেণ্ডেণ্টলি ছিলেক্ট কৰিব পাৰিম জানো ইণ্ডিপেণ্ডেণ্টলি ছিলেক্ট এইটো কেনেকৈ ইণ্ডিপেণ্ডেণ্টলি ছিলেক্ট কৰিম কাৰণ আমি অলৰেডি এইকেইটা ছিলেক্ট কৰি ল'লোঁ ছিলেক্ট কৰি লোৱাৰ কাৰণে এইটো ভেলু ফিক্স হৈ গ'ল 13, 17, 23, 30 এইটো অভিয়াছলি আমি এইটো ইণ্ডিপেণ্ডেণ্টলি ছিলেক্ট কৰিব নোৱাৰোঁৱেই কাৰণ টোটেল 36 আছে গতিকে 6 হ'বই লাগিব ঠিক আছে মানে আমি এটা কনষ্ট্ৰেইণ্ট দিলোঁ কি কনষ্ট্ৰেইণ্ট দিলোঁ ইয়াত এটা লিনিয়াৰ কনষ্ট্ৰেইণ্ট আছে যে অবজাৰ্ভেশ্যন 1 প্লাছ অবজাৰ্ভেশ্যন 2 প্লাছ অবজাৰ্ভেশ্যন 3 প্লাছ অবজাৰ্ভেশ্যন 4 প্লাছ অবজাৰ্ভেশ্যন 5 প্লাছ অবজাৰ্ভেশ্যন 6 ইকুৱেল টু 36 এইটো এটা লিনিয়াৰ কনষ্ট্ৰেইণ্ট দি দিলোঁ যদি মই আৰু এটা লিনিয়াৰ কনষ্ট্ৰেইণ্ট দি দিওঁ তেতিয়াহ'লে মই যদি দিওঁ এইটো অবজাৰ্ভেশ্যন 4 হয় এইটো অবজাৰ্ভেশ্যন 5 হ'ল অবজাৰ্ভেশ্যন 4 আৰু অবজাৰ্ভেশ্যন 5 মাষ্ট বি ইকুৱেল টু অবজাৰ্ভেশ্যন 4 আৰু অবজাৰ্ভেশ্যন 5 যদি মই প্লাছ কৰোঁ আই মাষ্ট গেট 13 তেতিয়া মই আৰু এটা ডিগ্ৰিজ অফ ফ্ৰীডম লুজ কৰি দিম কেনেকৈ লুজ কৰিম তেতিয়া মই দুটা কনষ্টেণ্ট দি দিলোঁ 6টা অবজাৰ্ভেশ্যন আছিলে এতিয়া এই দুটা প্লাছ কৰি 13 ওলাবই লাগিব মানে মই এইটো এতিয়া ইণ্ডিপেণ্ডেণ্টলি ছিলেক্ট কৰিব নোৱাৰোঁ এইটো যদি মই 8 লিখি দিওঁ আই মাষ্ট ৰিডিউচ ইট টু 5 এতিয়া অকল আমি 4টা ভেলুহে ইণ্ডিপেণ্ডেণ্টলি চুজ কৰিব পাৰিম ঠিক আছে তেতিয়াহ'লে ডিগ্ৰিজ অফ ফ্ৰীডমৰ ইম্পৰ্টেঞ্চটোনো কি ডিগ্ৰিজ অফ ফ্ৰীডমৰ ইম্পৰ্টেঞ্চটোনো কি এতিয়া আমি কাই স্কোৱাৰ টেষ্ট যেতিয়া কৰিছিলোঁ আমি বেচিকেলি কি কৰিছিলোঁ অ' ই স্কোৱাৰ ডিভাইডেড বাই ই মানে আমি কি কৰিছিলোঁ অবজাৰ্ভ যোনটো ভেলু এক্সপেক্টেডৰ পৰা কিমান দূৰত আছে আমি তাৰে এটা এষ্টিমেট লৈছিলোঁ নাই অবজাৰ্ভ ভেলুটো এক্সপেক্টেডৰ পৰা কিমান দূৰত আছে লাষ্টত এইটো স্কোৱাৰ কৰি দিলোঁ কেলৈ স্কোৱাৰ কৰিলোঁ নহ'লে নিগেটিভ চাইনকেইটা কাট খাই নগ'লগে এক্সপেক্টেড ভেলুটোৰ সাপেক্ষে অবজাৰ্ভ ভেলুটো কিমান দূৰত আছে তাৰ স্কোৱাৰটো ল'লোঁ ঠিক আছে এইখিনিলৈকে তেতিয়াহ'লে আমি বেচিকেলি কি বিচাৰিছোঁ যে আমি ইয়াত পাব লাগিছিলে এইখিনি ভেলুৰ ভিতৰত যদি আমি পাওঁ ওৱান টু এই অবজাৰ্ভকেইটা পাওঁ মানে চোৱা এইটো হ'ল এক্সপেক্টেড ভেলু এইটো হ'ল অবজাৰ্ভ ভেলু বা অবজাৰ্ভ ভেলু এইফালেও হ'ব পাৰে যেতিয়া আমি স্কোৱাৰ কৰি দিম আমি অকল ইউনিডাইৰেকশ্যনেল চাই ল'লোঁ অকল পজিটিভ ছাইডত চাইছোঁ এই স্প্ৰেডটো কিমান দূৰ হ'ব তাৰপিছত আমি গোটেই স্প্ৰেডডাল ক্লাব খুৱাই খুৱাই গৈ আছোঁ গোটেইকেইটা যে আমি ক্লাব খুৱাই দিলোঁ তাৰপিছত আমি ডাঙৰ ভেলু পাই যাম এতিয়া মোৰ কথাটো হ'ল যে এই ডিগ্ৰিজ অফ ফ্ৰীডমটোৱে কি ৰ'ল প্লে' কৰে এতিয়া যদি ডিগ্ৰিজ অফ ফ্ৰীডমটো বেছি হ'লহেঁতেন এইটো অলপ বেছি দূৰ গ'ল এই স্প্ৰেডটো ডাঙৰ হ'লহেঁতেন মই বুজাই দিছোঁ চোৱা কি কি কাৰণে হ'ব তোমালোকে যদি চিন্তা কৰা ধৰা তুমি ধৰা হেৰি লৈ গৈছা তুমি ধৰা এটা এচাম তুমি সৰু ল'ৰা ছোৱালী লৈ গৈছা দুটা সৰু সৰু ল'ৰা লৈ গৈছা তুমি পিকনিক এৰিয়াটোলৈ গৈছা তুমি চিন্তা কৰা ইহঁত দুটাক যদি মই এই অনাই বনাই ঘূৰি ফুৰিবলৈ দিওঁ কি হ'ব বাৰু কিমান এৰিয়া কভাৰ কৰিব দুইটাই মিলি পেলাই ইয়াত ধৰ এইটো পিকনিক স্পট ইহঁত দুটা মিলি পেলাই কিমান দূৰ যাব ই ধৰা দিনটোত দহ মিনিটৰ ওচৰে পাজৰে ঘূৰি ফুৰিলে 10 মিটাৰৰ ওচৰে পাজৰে এটা ৰেডিয়াছত ঘূৰিলে আহি আৰু ই ধৰা 20 মিটাৰ ৰেডিয়াছত ওচৰে পাজৰে ঘূৰিলে দুইটাৰে মই যদি দুইটাৰ স্প্ৰেডটো চাওঁ তেতিয়াহ'লে মই এইটো ক'ব পাৰিম যে 10 মিটাৰ × 10 মিটাৰ সি 10 মিটাৰ দূৰত থাকে সি 100 মিটাৰ স্কোৱাৰ কভাৰতে সি ঘূৰি ফুৰিব বা মই মানে চাৰ্কুলে হ'ব কিন্তু মই জাষ্ট চিম্পলিচিটিৰ কাৰণে মই হেৰি ধৰিছোঁ ইউ কিমান হ'ব
ইউ 20 মিটার ইনটু 20 মিটার হইব দুইটায় মিলি ঘোরা টোটাল স্পিডটো কিমান টোটাল স্পিডটো কিমান হবো ধরা 10 মিটার স্কোয়ার প্লাস 20 হোল মিটার স্কোয়ার টোটাল এরিয়াটো হবো এটো হবো তুমি যদি পাঁচটা লসি লৈ যাও পাঁচটা লসি লৈ গেলে গোটেই এরিয়াখিনি কিমান হবো গোটেইকেইটা মিলি পেলাই ঘোরা এরিয়াখিনি বহুত ডাঙৰ হৈ যাব গতিকে স্পিডটো বেছি হ'ব সেইকাৰণে তোমালোকে দেখিবা কাই স্কোৱাৰৰ যোনটো ক্ৰিটিকেল ভেলু ডিগ্ৰীজ অফ ফ্ৰীডম এইটো আমি 11.07 পাইছোঁ নাই ডিগ্ৰীজ অফ ফ্ৰীডম কিমান আছিলে খালি ফাইভৰ কাৰণে তুমি ডিগ্ৰীজ অফ ফ্ৰীডমটো বঢ়াই দিয়া এই ভেলুটো বেছিতছে বেছি পাবাই কাৰণ কেলে যিমানে বেছি ডিগ্ৰীজ অফ ফ্ৰীডম হ'ব সিমানে বেছি অনাই বনাই ঘূৰিব সিমানে বেছি অনাই বনাই ঘূৰিব স্পিডটো সিমান বেছি হ'ব গতিকে আমি ক'ব নোৱাৰিম ন তেতিয়া যে এইটো কইনটো আনবায়াছ হোৱাৰ কাৰণে কাই স্কোৱাৰটো ডাঙৰ পাইছোঁ কইনটো বায়াছ হোৱাৰ কাৰণে বা ডাইটো বায়াছ হোৱাৰ কাৰণে কাই স্কোৱাৰটো ডাঙৰ পাইছোঁ নে জাষ্ট বিকজ আমি ঢেৰ অবজাৰ্ভেশ্যন লৈছোঁ অবজাৰ্ভেশ্যন য'ত ত'ত ঘূৰিব পাৰে তাৰ কাৰণে আমি কাই স্কোৱাৰটো বেছি পাইছোঁ চ' দিছ ইজ ৱাই ডিগ্ৰীজ অফ ফ্ৰীডম ইজ ইম্পৰ্টেণ্ট দিছ ইজ ৱাই ডিগ্ৰীজ অফ ফ্ৰীডম ইজ ইম্পৰ্টেণ্ট ঠিক আছে আৰু ডিগ্ৰীজ অফ ফ্ৰীডমটো যিমানে কম হ'ব ডিগ্ৰীজ অফ ফ্ৰীডমটো যিমানে কম হ'ব এৰৰটো অলপমান বেছি হোৱাৰ চান্সটো বেছি থাকে কাৰণ অবজাৰ্ভেশ্যন ডিগ্ৰীজ অফ ফ্ৰীডম মানে কম হোৱা মানে কি আমাৰ অবজাৰ্ভেশ্যনবিলাক কম আমাৰ অবজাৰ্ভেশ্যনবিলাক কম ঠিক আছে গতিকে তোমালোকে এতিয়া প্ৰজেক্টৰটো লগোৱা এই অংকটো হেৰি কৰাই দিওঁ কেলকুলেটৰ প্ৰজেক্টৰ অন কৰা কোনোবাৰে অনুৰঞ্জন অন কৰা কেলকুলেটৰ অন কৰিব লাগিব